মরমর ছাত্র ছাত্রী সকল, আশা করো সকলে সকলে আসা আর যা ক্লাসত যিনি বিষয় আলোচনা করা হয়েছিল সেইখিনি তোমালকে আয়ত্ত করবলে চেষ্টা করেছা। যা ক্লাসত আমি আলোচনা করেছিল জাতি গঠন সম্পর্কে আর ইয়ার সমস্যা সম্পর্কে। এই ক্ষেত্রে আমি মূলত তিনটা সমস্যা পাইছিল, যে এক নম্বর বিশালতা আর বিভিন্নতা, দুই নম্বর গণতন্ত্র প্রতিষ্ঠা করা, আর তিন নম্বর সকলের বাবে কল্যাণ সাধন করা। যে নহক মরমর ছাত্র ছাত্রী সকল, আজি আমি আলোচনা করবলে ওলাইছো এই জাতি গঠন সম্পর্কে নেহরুর দৃষ্টিভঙ্গি কি আছে। যে নহক আমি ইতিমধ্যে পাইছো যে প্রায় 200 বছর ইংরাজর অধীনত থাকি 1947 সনের 15 আগস্ট তারিখে ভারতবর্ষই স্বাধীনতা লাভ করেছিল। ভারতবর্ষই যে সময় স্বাধীনতা লাভ করেছিল সেই সময় ভারতবর্ষর আর্থ সামাজিক রাজনৈতিক শৈক্ষিক আর সাংস্কৃতিক অবস্থা বেয়া আছে। এই ক্ষেত্রবিলাকত বিভিন্ন সমস্যায় দেখা দিছিল। তেনেকুৱা এটি অবস্থাত নেহরুয়ে জাতি গঠন প্রক্রিয়াত আগবাড়ি লাগিছিল। সেইদরে জাতি গঠন সম্পর্কে সেই সময় নেহরুর ওসরত কোনো ধরনের আর্হি নাছিল। ইয়ার ফলস্বরূপে জওহরলাল নেহরুয়ে নতুনকৈ জাতি নির্মাণ প্রক্রিয়া আরম্ভ করবলগিয়া হয়েছিল। মরমর ছাত্র ছাত্রী সকল, 1927 সনত জওহরলাল নেহরুয়ে রাশিয়া ভ্রমণ করেছিল। রাশিয়া ভ্রমণকালত রাশিয়ার সমাজ ব্যবস্থা আর বিকাশের আর্হির দ্বারা বারকই প্রভাবিত হয়েছিল। আর মনস্থ করেছিল যে ভারতবর্ষই স্বাধীনতা লাভ করার পিছত ভারতবর্ষত রাশিয়ার এই আর্হি রূপায়ণ করা হব। যে নহক স্বাধীনতার পিছত জওহরলাল নেহরুয়ে ধর্মনিরপেক্ষতা, কল্যাণকামীবাদ, পরিকল্পিত অর্থনীতি, বহুত্ববাদ, সংসদীয় গণতন্ত্র আর গোষ্ঠী নিরপেক্ষতা ইত্যাদির ভিত্তিত ভারতবর্ষর জাতি গঠনের যে আর্হি সেই আর্হি দাঙি ধরেছিল। গতি জওহরলাল নেহরুর জাতি গঠন সম্পর্কে যে দৃষ্টিভঙ্গি আছিল সেই দৃষ্টিভঙ্গির কিছু বৈশিষ্ট্য আমি দেখিলে পাও। এতিয়া সেই সম্পর্কে আলোচনা করা যাও। ইয়ার এক নম্বর পয়েন্ট হয়েছে গণতান্ত্রিক প্রশাসন, ডেমোক্রেটিক এডমিনিস্ট্রেশন। আমি ইতিমধ্যে পাইছো যে জওহরলাল নেহরুয়ে রাশিয়ার যে আর্হি সেই আর্হির দ্বারা আকর্ষিত হয়েছিল, কিন্তু স্বাধীন ভারতবর্ষত
এই আর্হি উপযুক্ত নহয় বুলি তেওঁ ভাবিছিল আৰু সেয়েহে তেওঁ এই ব্যৱস্থাৰ পৰিৱৰ্তে ভাৰতবৰ্ষত সংসদীয় গণতান্ত্ৰিক ব্যৱস্থা প্ৰতিষ্ঠা কৰিবৰ কাৰণে চেষ্টা কৰিছিল। দুই নম্বৰ পইণ্টটো হৈছে সকলোৰে বাবে গণতান্ত্ৰিক অধিকাৰ প্ৰদান, প্ৰভাইডিং ডেম'ক্ৰেটিক ৰাইটছ ফৰ অল। জৱাহৰলাল নেহৰুৱে সমাজৰ সকলো প্ৰকাৰৰ সকলো শ্ৰেণীৰ নাগৰিকক পৌৰ অধিকাৰ প্ৰদান কৰাৰ প্ৰয়াস কৰিছিল। এই পৌৰ অধিকাৰনো কি সেই সম্পৰ্কে তোমালোকে ইতিমধ্যে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰত অধ্যয়ন কৰি আহিছা। যিয়ে নহওক, সংক্ষেপত আমি ক'ব পাৰোঁ যে পৌৰ অধিকাৰ হৈছে সেইবিলাক অধিকাৰ যিবিলাকৰ সহায়ত আমি সুস্থ আৰু সভ্য জীৱন যাপন কৰিব পাৰোঁ। আমাৰ ভাৰতবৰ্ষৰ যি সংবিধান সভা আছিল, সেই সংবিধান সভায়ো ভাৰতবৰ্ষৰ নাগৰিকসকলক ৰাজনৈতিক অধিকাৰ প্ৰদানৰ কাৰণে চেষ্টা কৰিছিল। আমি জানো যে এই সংবিধান সভাই সকলো প্ৰাপ্তবয়স্ক নাগৰিকৰ লগতে মহিলাসকলক ভোটদান কৰাৰ অধিকাৰ আৰু নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ অধিকাৰ প্ৰদান কৰাৰ বাবে এক বৈপ্লৱিক পদক্ষেপ গ্ৰহণ কৰিছিল। তিনি নম্বৰ পইণ্টটো হৈছে ধৰ্মনিৰপেক্ষতা ছেকুলাৰিজিম। জৱাহৰলাল নেহৰুৱে ধৰ্মনিৰপেক্ষতাৰ ভিত্তিত ভাৰতবৰ্ষৰ জাতিৰ গঠনৰ প্ৰচেষ্টা হাতত লৈছিল। তেওঁ ভাৰতবৰ্ষৰ সকলো প্ৰকাৰৰ সকলো শ্ৰেণীৰ মানুহৰ মাজত, বিশেষকৈ হিন্দু আৰু মুছলমানসকলৰ মাজত একতা প্ৰতিষ্ঠা কৰিব বিচাৰিছিল। তেওঁ 1947 চনৰ 15 অক্টোবৰ তাৰিখে ৰাজ্যৰ মুখ্যমন্ত্ৰীসকললৈ প্ৰেৰণ কৰা এখন পত্ৰত উল্লেখ কৰিছিল যে সংখ্যালঘু মুছলমানসকলৰ প্ৰতি কেনেকুৱা ব্যৱহাৰ কৰিব লাগে। চাৰি নম্বৰ পইণ্টটো হৈছে ঐক্যবদ্ধ ভাৰত গঢ়ি তোলা, টু ষ্টাব্লিছ ইউনাইটেড ইণ্ডিয়া। জৱাহৰলাল নেহৰুৱে হিন্দু আৰু মুছলমান সকলক একতাৰ ডোলেৰে বান্ধিব বিচাৰিছিল। তেওঁ এই হিন্দু মুছলমানৰ মাজত প্ৰতিষ্ঠা কৰা একতাৰ ভিত্তিত ঐক্যবদ্ধ, অখণ্ডিত আৰু এক শক্তিশালী ভাৰতবৰ্ষ গঠন কৰিব বিচাৰিছে। অৱশ্যে তেওঁ বিভিন্নতাক অগ্ৰাহ্য কৰা নাছিল, তেওঁ বিভিন্নতাক স্বীকৃতি দিছিল, কিন্তু তেওঁৰ মতে প্ৰয়োজনবশত ভাৰতবৰ্ষৰ সকলো নাগৰিকে বিভিন্নতা পৰিহাৰ কৰি ঐক্যবদ্ধভাৱে থিয় দিব লাগে। পাঁচ নম্বৰ পইণ্টটো হৈছে উদ্যোগ প্ৰতিষ্ঠা কৰাৰ ওপৰত গুৰুত্ব আৰোপ, এম্ফেচাইজ অন দি এষ্টাব্লিছমেণ্ট অফ ইণ্ডাষ্ট্ৰিজ।
জওহরলাল নেহেরুয়ে ভারতবর্ষত উদ্যোগ প্রতিষ্ঠা করার উপরত জোর দিছিল, কারণ তেওঁর মতে উদ্যোগ প্রতিষ্ঠা করিব পারিলে ভারতবর্ষত সেই সময়ত বিৰাজ কৰা দৰিদ্ৰতা আৰু নিবনুৱা সমস্যা দূৰ কৰিব পৰা যাব। ফলস্বৰূপে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় প্ৰতিৰক্ষা আৰু অৰ্থনৈতিক পুনৰ্গঠন সম্ভৱ হ'ব। ছয় নম্বৰ পইণ্টটো হৈছে গণতান্ত্ৰিক সমাজবাদ, ডেম'ক্ৰেটিক ছ'চিয়েলিজিম। জৱাহৰলাল নেহেৰুৱে আমি ইতিমধ্যে পাইছোঁ যে সমাজবাদী আৰ্হিৰ দ্বাৰা আকৰ্ষিত হৈছিল আৰু ইয়াৰ কাৰণে তেওঁ বিভিন্ন সতীৰ্থৰ বিভিন্ন সমালোচনাৰ বিভিন্ন বিৰোধিতাৰ সন্মুখীন হ'বলগীয়া হৈছিল। যিয়েই নহওক, তেওঁ ভাৰতবৰ্ষত সমাজবাদী ব্যৱস্থা প্ৰতিষ্ঠা কৰাৰ প্ৰয়াস কৰিছিল, কিন্তু আমি জানো যে তেওঁ সাংবিধানিক আৰু শান্তিপূৰ্ণ উপায়েৰে গণতান্ত্ৰিক সমাজবাদ প্ৰতিষ্ঠা কৰাৰ ওপৰত জোৰ দিছিল। সাত নম্বৰ পইণ্টটো হৈছে পৰিকল্পিত অৰ্থনৈতিক বিকাশ, প্লেনড ইকনমিক ডেভেলপমেণ্ট। জৱাহৰলাল নেহেৰুৱে ৰাছিয়াৰ দৰে ভাৰতবৰ্ষতো পৰিকল্পনাৰ সহায়ত অৰ্থনৈতিক বিকাশ সাধন কৰাৰ ইচ্ছা প্ৰকাশ কৰিছিল আৰু তেওঁৰ দিনতেই 1950 চনত পৰিকল্পনা আয়োগ গঠন কৰা হৈছিল আৰু পৰিকল্পিত অৰ্থনীতিৰ ক্ষেত্ৰত এই পৰিকল্পনা আয়োগে যথেষ্ট অৰিহণা যোগাইছিল। অৱশ্যে বৰ্তমান পৰিকল্পনা আয়োগৰ ঠাইত নীতি আয়োগ প্ৰতিষ্ঠা কৰা হৈছে। যিয়ে নহওক, জৱাহৰলাল নেহেৰুৰ দিনতেই পঞ্চবাৰ্ষিক পৰিকল্পনা আৰম্ভ কৰা হৈছিল আৰু এই পঞ্চবাৰ্ষিক পৰিকল্পনা আজিও ভাৰতবৰ্ষত বিৰাজমান আৰু এই পঞ্চবাৰ্ষিক পৰিকল্পনাৰ জৰিয়তেও পৰিকল্পিতভাৱে ভাৰতবৰ্ষৰ অৰ্থনৈতিক বিকাশ সাধন কৰাৰ কাৰণে চেষ্টা কৰি থকা হৈছে। আঠ নম্বৰ পইণ্টটো হৈছে গোষ্ঠী নিৰপেক্ষতা, নন এলাইনমেণ্ট। তোমালোকে পাবা যে দ্বিতীয় বিশ্বযুদ্ধৰ পিছতেই ৰাছিয়া আৰু আমেৰিকাৰ নেতৃত্বত গোটেই বিশ্বৰ দেশবিলাক দুটা শিবিৰত বিভক্ত হৈছিল, কিন্তু ভাৰতবৰ্ষই এই দুটা শিবিৰৰ কোনো এটাতে যোগ দিয়া নাছিল। কাৰণ সেই সময়ত নেহেৰুৱে ভাবিছিল যে গোষ্ঠী নিৰপেক্ষতাই ভাৰতৰ জাতি নিৰ্মাণৰ অৰিহণা যোগাব পাৰে, সেয়েহে তেওঁৰ নেতৃত্বত ভাৰতবৰ্ষই গোষ্ঠী নিৰপেক্ষ নীতি অনুসৰণ কৰিছিল আৰু এই গোষ্ঠী নিৰপেক্ষ নীতি আজিও ভাৰতবৰ্ষত বিৰাজমান। যিয়ে নহওক, আমি ইতিমধ্যে যিখিনি আলোচনা কৰিলোঁ ইয়াৰ পৰা দেখা যায় যে জাতি নিৰ্মাণ বা জাতি গঠন প্ৰক্ৰিয়া ইমান সহজ সৰল নাছিল। এই জাতি গঠন প্ৰক্ৰিয়াত বিভিন্ন সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছিল। এই প্ৰক্ৰিয়া যথেষ্ট কঠিন আছিল। যিয়ে নহওক, নেহেৰুৰ দক্ষ নেতৃত্বত এই প্ৰক্ৰিয়া আৰম্ভ হৈছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, পৰৱৰ্তী ক্লাছত দেশ বিভাজনৰ প্ৰভাৱ বা ফলাফল
আৰু দেশ বিভাজনৰ জটিলতাৰ কাৰণ সম্পৰ্কে আলোচনা কৰা হ'ব। তোমালোকে এই বিষয়খিনি ভালদৰে অধ্যয়ন কৰি থবা, আৰু যিখিনি শিকোৱা হ'ল ইয়াত যদি কিবা সমস্যাৰ সন্মুখীন হোৱা তেতিয়াহ'লে মোক জনাবা, মই সমস্যাখিনি সমাধান কৰাৰ কাৰণে যৎপৰ নাস্তি চেষ্টা কৰিম। ধন্যবাদ। ষ্টে হোম, ষ্টে ছেফ।